নমস্কার বন্ধু বান্ধবীসকল, আপোনালোকে চাই আছে সাহিদ টেকনোলজি ইউটিউব চেনেল। প্রতিদিনৰ দৰে আজিও কণ্ঠে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকলৈ লৈ আহিছোঁ। ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ সম্পূৰ্ণভাৱে চাব, আৰু চেনেলটো যদি নতুনকৈ আহিছে তেন্তে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু চাইডত থকা বেল আইকনটো প্ৰেছ কৰিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায়। আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ। আৰু আজি দিনটো অতি গুৰুত্বপূৰ্ণ, বহুতেই ডাঙৰ বিগ ব্ৰেকিং নিউজেৰে মুকলি হৈছে, কিয়নো মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক ডাঙৰ সিদ্ধান্ত, আৰু কিয়নো ইয়াত কৈছে যে বিটিচিত স্থিতাৱস্থা ভাল নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়। নিশা তাজ হোটেলৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু হাগ্ৰামা মহিলাৰ গোপন বৈঠক। লগতে ইয়াত কৈছে যে গুৱাহাটী উচ্চ ন্যায়ালয়ে বিটিচি সদস্য নিযুক্তি প্ৰক্ৰিয়া স্থিতাৱস্থা ভাল নিৰ্দেশ দিয়াৰ পাছতে বিটিচিৰ নতুন ৰাজনৈতিক সমীকৰণ আৰম্ভ হৈছে। লগতে কৈছে উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পাছতে গুৱাহাটী বিলাসী ৰাজ হোটেলত BPFৰ প্ৰধান হাগ্ৰামা মহিলাৰ সৈতে গোপন বৈঠকত অংশগ্ৰহণ কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু ইয়াত কোৱা হৈছে যে বৰ্তমানলৈ মন্ত্ৰী ডক্টৰ শৰ্মাৰ আৰু হাগ্ৰামা মহিলাৰ গোপন বৈঠকৰ প্ৰকৃত উদ্দেশ্য কি সেই সম্পৰ্কে জানিবলৈ পোৱা নাই, যদিও এই বৈঠকত বিটিচিৰ ৰাজনীতিত প্ৰবল ধুমুহাৰ সৃষ্টি কৰিছে। উল্লেখযোগ্য যে সদ্য সমাপ্ত বিটিচিৰ নিৰ্বাচনত কোনো এটা ৰাজনৈতিক দলে একক সংখ্যাগরিষ্ঠতা লাভ কৰা, আৰু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে পৰৱৰ্তী সময়ত প্ৰমোদ বড়োৱে নতুন বিটিচি প্ৰধান হিচাপে শপত গ্ৰহণ কৰিছিল। কিন্তু উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ আৰু হাগ্ৰামা মহিলাৰী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰে সৈতে বৈঠকৰ পাছত প্ৰমোদ বড়োৰ ৰাজনৈতিক ভৱিষ্যত কেনে হ'ব সেয়া সময়েহে কচতো। আৰু আজি দিনটো অতি গুৰুত্বপূৰ্ণ, বহুতেই ডাঙৰ ভয়ংকৰ খবৰ এটা মুকলি হৈছে সকলোৰে বাবে, কিয়নো আপোনাৰ হাতত যদি এতিয়া দুইচকীয়া বা চাৰিচকীয়া বাহন আছে আৰু এই বাহন যদি আপুনি চলায় তেন্তে আপুনি এতিয়া সাৱধান হোৱাটো নিশ্চিত হৈ পৰিছে, কিয়নো ইয়াৰ ফলত আপুনি 11,000 টকা পৰ্যন্ত জৰিমনা ভৰিব পাৰে। লগতে কৈছে হাই ছিকিউৰিটি নম্বৰ প্লেট নথকাসকল সাৱধান হওক এতিয়াৰ পৰা, পৰিবহণ বিভাগে লৈছে এই অভিযান। আৰু ইয়াত প্ৰথমতেই কৈছে যে হাই ছিকিউৰিটি নম্বৰ প্লেট নথকাসকল এতিয়া সাৱধান। আৰু অতি ভয়ংকৰ কথাটো হৈছে যে দিল্লীত 11,000 টকা চালানৰ শাৰীবলৈ লগাই ল'ব লাগিব এই হাই ছিকিউৰিটি নম্বৰ প্লেট। তে বহুতে ডাঙৰ খবৰ, কিয়নো এতিয়াৰ পৰা যদি আপুনি হাই ছিকিউৰিটি নম্বৰ প্লেট নলগায় তেন্তে 11,000 টকা পৰ্যন্ত চালানৰ বাবে আপুনি সাজু হওক। আৰু অতি বিস্ফোৰক কথাটো হৈছে যে দিল্লীৰ প্ৰায় 26 লাখ বাহনে লগাব লাগিব এই হাই ছিকিউৰিটি নম্বৰ প্লেট। লগতে কৈছে এই পৰ্যন্ত কেৱল 1 লাখ লোকেহে আবেদন কৰি হৈছে হাই ছিকিউৰিটি নম্বৰ প্লেটৰ বাবে। আৰু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে যে হাই ছিকিউৰিটি নম্বৰ প্লেট আবেদনৰ ৰচিদ দেখুৱালেহে ৰক্ষা কৰিব পাৰিব চালানৰ পৰা। আৰু ভয়ংকৰ কথাটো হৈছে এই পৰ্যন্ত দিল্লীৰ লগতে কেইবাখনো ৰাজ্যত 600 জন লোকৰ চালান। আৰু আজি দিনটো অতি গুৰুত্বপূৰ্ণ, বহুতে ডাঙৰ বিগ ব্ৰেকিং নিউজ এটা মুকলি হৈছে, কিয়নো আজি 19 ডিচেম্বৰ আৰু আজি তিৱা স্বায়ত্ত শাসিত পৰিষদৰ নিৰ্বাচনত পুৱা 8 বজাৰ পৰা ভোটগণনাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। আৰু ইয়াত কৈছে যে কোনে গঠন কৰিব তিৱা স্বায়ত্ত পৰিষদৰ শাসিত পৰিষদ। অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে যে আজি পুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে তিৱা স্বায়ত্ত পৰিষদৰ ভোটগণনা। কামৰূপ মেট্ৰ' জিলাৰ 6টা সমষ্টিৰ অধিকাংশ আমবাৰী আৰু জনগোষ্ঠীৰ লোকে ভোট বৰ্জন কৰাৰ বিপৰীতে মৰিগাঁও জিলা 75% আৰু নগাঁও জিলা 71% লোকে তিৱা স্বায়ত্ত পৰিষদৰ নিৰ্বাচন সাব্যস্ত কৰিলে ভোটাধিকাৰ। লগতে ইয়াত কৈছে হোজাই জিলাত থকা বাকী সমষ্টিৰ ৰাইজে ব্যাপক হাৰত ভোটগণ আৰু পৰিলক্ষিত কৰা হৈছে। ইতিমধ্যে 25ৰ পৰা 30খন আসন দখললে বিজেপিৰ তিৱা স্বায়ত্ত পৰিষদ গঠন কৰিব বুলি দাবী কৰিছে বিজেপিয়ে। জাগীৰোড বিধানসভা সমষ্টিৰ 1খন আসন বিনা প্ৰতিদ্বন্দ্বিতাই জয়লাভ কৰিছে। আৰু লগতে ইয়াত কৈছে বাকী 35খন আসনৰ ভিতৰত বৰশিলা আসনখন অগপক এৰি দিয়াৰ বিপৰীতে 34খন আসনত বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ইয়াৰ বিপৰীতে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ শিবিৰ আন 9গৰাকী সদস্যই অগপৰ টিকট তিৱা স্বায়ত্ত শাসিত পৰিষদৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। কংগ্ৰেছৰ 35জন সদস্যই তিৱা স্বায়ত্ত পৰিষদৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আৰু অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে যে আনহাতে তিৱা জাতীয় ঐক্য মঞ্চৰ তৰফৰ পৰা 14জন প্ৰাৰ্থী নিৰ্বাচন যুঁজত অৱতীৰ্ণ হৈছে। 35টা সমষ্টিৰ সৰ্বমুঠ 128জন প্ৰাৰ্থীয়ে এই নিৰ্বাচন যুঁজত অৱতীৰ্ণ হৈছে। মধ্য অসমৰ তিৱা জনগোষ্ঠীৰ উন্নয়নৰ বাবে গঠিত এই স্বায়ত্ত পৰিষদৰ নিৰ্বাচন এইবাৰ শাসক বিৰোধী দুয়োপক্ষৰে বহু বিজেপিৰ নেতাই প্ৰচাৰ চলোৱা দেখা গৈছিল। ইয়াত কোৱা হৈছে বিজেপিৰ তৰফৰ পৰা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ৰাজ্যিক সভাপতি ৰঞ্জিত দাস আৰু মন্ত্ৰী পীয়ুষ হাজৰিকা আৰু ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক দিলীপ শইকীয়া, বিধায়ক ৰূপক শৰ্মা আঙুৰতাই ব্যাপক হাৰত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ বিপৰীতে কংগ্ৰেছৰ সাংসদ প্ৰদোদ বৰুৱাই, বিধায়ক ৰকিবুল হুছেইন আৰু সভাপতি ৰিপুণ বৰা নিৰ্বাচনী প্ৰচাৰ চলোৱা দেখা গৈছিল। আজি দিনটো অতি গুৰুত্বপূৰ্ণ, বহুতেই ডাঙৰ বিগ ব্ৰেকিং নিউজ এটা মুকলিছে ৰাজ্যৰ সকলো কৰ্মচাৰীসকলৰ বাবে, কিয়নো অহা 20 ডিচেম্বৰ তাৰিখে কৰ্মচাৰীসকলৰ এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু লগতে ইয়াত কৈছে প্ৰধান শিক্ষকৰ প্ৰতিষ্ঠিকৰ আৰু স্নাতকৰ শিক্ষকৰ 8,700 টকাৰ গ্ৰেড পেড দৰমহা দিয়াৰ প্ৰতিশ্ৰুতিক লৈ চৰকাৰে কৰি প্ৰবঞ্চনাৰ বিৰুদ্ধে ক্ষুব্ধ হৈ পৰিছে ৰাজ্যৰ প্ৰাথমিক শিক্ষকসকল। বাৰম্বাৰ আশ্বাস দিয়াৰ পিছতো এই আজি পৰ্যন্ত চৰকাৰে এই ক্ষেত্ৰত কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ নকৰাৰ পৰৱৰ্তী কাৰ্যপন্থাৰ আৰু গ্ৰহণ কৰিবলৈ সাজু হৈছে। অহা 20 ডিচেম্বৰ অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ কাৰ্যবাহী নিৰ্বাহক সভাপতিয়ে পৰৱৰ্তী কাৰ্যপন্থা গ্ৰহণ কৰিব। এক বিবৃতিযোগে এই কথা সদৰি কৰিছে সন্মিলনৰ প্ৰধান সম্পাদক ৰাতুল গোস্বামীয়ে।
আৰু লগতে কৈছে এক বিবৃতিত তেওঁ কয় যে অহা 20 ডিচেম্বৰ সানমাৰিস্থিত শিক্ষক ভৱনৰ এদিনৰ 11 বজাৰ পৰা কাৰ্যবাহী সভা অনুষ্ঠিত হ'ব। এই সভাতে পৰৱৰ্তী সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। গ্ৰেড পে ঘূৰাই দিয়াৰ আৰু প্ৰধান শিক্ষক পদ সৃষ্টিৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ নকৰিলে সন্মিলন কোনো কাৰণতে বহি নাথাকে বুলি তেওঁ হুংকাৰ পঠাটো। আৰু আজি দিনটো অতি গুৰুত্বপূৰ্ণ, বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈ আছে, কিয়নো ৰাজ্যৰ ৰাজনীতিত তোলপাই লগাই থকা এটা খবৰে হৈছে যে ৰকিবুল হুছেইন বিজেপিলৈ যাব। কিন্তু পোনপ্ৰথমবাৰৰ বাবে ৰকিবুল হুছেইনে এক বিস্ফোৰক মন্তব্য কৰিছে। লগতে তেওঁ কৈছে যে ৰকিবুল হুছেইন বিজেপিত যোৱাৰ কথা আৰু গছত গৰু উঠা কথা একেই হ'ব। আৰু অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে বিজেপিলৈ নাযায় ৰকিবুল, বিজেপিৰ জালত ভৰি নিদিয়ে কেতিয়াও। ৰকিবুল হুছেইনে বিজেপিত যোৱাৰ কথা আৰু গছত গৰু উঠা কথা হেনো একেই, এই মন্তব্য কৰিলে ৰকিবুল হুছেইনে নিজেই। আৰু লগতে ইয়াত কোৱা হৈছে উজনিত অসম জাতীয় পৰিষদৰ সমাৱেশ জনতাৰ সঁহাৰি দক্ষ ইছ্যু ডাইভাৰ্ট কৰিবলৈ কংগ্ৰেছৰ প্ৰাক্তন মন্ত্ৰী বিধায়ক বিজেপিত যোগদান কৰিব বুলি বিজেপিৰ অপপ্ৰচাৰ চলাইছে। কোনো শীৰ্ষ কংগ্ৰেছ নেতাই কেনেদৰে কোৱা নাই বুলি আৰু নকয়। 2021ৰ কংগ্ৰেছ দলে চৰকাৰ গঠন কৰিব, কেৱল বিজেপিৰ জনতাক আভুৱা ভৰিবলৈ তেনেদৰে কৰিছে। আৰু আজি যিটো অতি গুৰুত্বপূৰ্ণ, বহুতেই ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ এটাই মুকলি হৈছে, ৰাজ্যৰ সকলো নিবনুৱাসকলৰ বাবে বহুতেই ভাল খবৰ, কিয়নো মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এক ডাঙৰ ঘোষণা কৰিছে। লগতে কৈছে মুখ্যমন্ত্ৰী সোণোৱালৰ কঠোৰ নিৰ্দেশ, শীঘ্ৰে বিভিন্ন বিভাগ খালী হৈ থকা পদত নিযুক্তি দিয়াৰ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীয়ে। আৰু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে ৰাজ্যৰ চাকৰি প্ৰত্যাশীসকলৰ বাবে ভাল খবৰ, বিভিন্ন চাকৰি বিভাগত খালী হৈ থকা পদসমূহ শীঘ্ৰে পুনৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আগবাঢ়িছে ৰাজ্য চৰকাৰ। আৰু অতি গুৰুত্বপূৰ্ণ কথাটো ইয়াত কৈছে বৃহস্পতিবাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে জনতা ভৱনস্থিত মুখ্যমন্ত্ৰী সভাকক্ষত এইকেইটা বিভাগৰ শীৰ্ষ বিষয়াৰ সৈতে এখন উচ্চস্তৰীয় বৈঠকত মিলিত হয়। চৰকাৰৰ বিভিন্ন বিভাগত খালী হৈ থকা পদসমূহ বিষয়ে যুঁজ বুজিবলৈ পদক্ষেপসমূহ শীঘ্ৰে পূৰণ কৰাৰ বাবে শক্তিশালী অভিযান হাতত ল'বলৈ মুখ্য সচিবৰ লগতে সংশ্লিষ্ট বিষয়াৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰী সোণোৱালে। আৰু লগতে ইয়াত কৈছে এই সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে খালী হৈ থকা পদৰ নিযুক্তি এই সিদ্ধান্তৰ চৰ ৰাজ্য চাকৰি প্ৰাৰ্থীসকলৰ স্বচ্ছ আৰু নিকা পদ্ধতিৰে উপযুক্ত সংস্থাপনৰ সুযোগ প্ৰদান কৰিব। লগতে ৰাজ্যসভাত প্ৰতিখন জিলাৰ বাক আৱৰ্তন ভৱনকো আন্তঃগাঁথনি আৰু প্ৰয়োজনীয়তা কৰ্মৰিত শক্তিয়ে নতুন সজাই তুলিব বুলি জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু আজি দিনটো আন এটাই বহুতেই ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ এটাই মুকলি হৈ আহিছে, কিয়নো ইয়াত কৈছে যে সঁচা প্ৰমাণিত হ'ল নিউজ 18ৰ বাতৰি, অজন্তা নিয়োগক নিলম্বন গোলাঘাট জিলা কংগ্ৰেছৰ, সংকটত অসম পৰে কংগ্ৰেছ। আৰু লগতে ইয়াত কৈছে অৱশেষত প্ৰমাণিত নিউজ 18ৰ অসমৰ বাতৰি, 17 ডিচেম্বৰ সন্ধিয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক মন্ত্ৰী পীযূষ হাজৰিকাৰ সৈতে মুখ্যমন্ত্ৰী ঘৰশীলত বাসভৱন আলোচনা মিলিত হৈছিল প্ৰাক্তন মন্ত্ৰী অজন্তা নেওগ। আৰু লগতে অতি গুৰুত্বপূৰ্ণ কথাটোৱে কৈছে যে প্ৰায় 30ৰ পৰা 40 মিনিট যোৱা বৈঠকৰ অন্তত পঢ়া 26 ডিচেম্বৰত গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিত অজন্তা নেওগে বিজেপিত যোগদান কৰাৰ এক পৰিকল্পনা হৈছিল। আৰু এই সমগ্ৰ বাতৰি প্ৰথমে সম্প্ৰচাৰিত হৈছিল নিউজ 18 অসম নৰ্থ ইষ্টত, কিন্তু এই বিষয়ে অজন্তা নেওগে সংবাদ মাধ্যমত কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাছিল। কিন্তু বিজেপিৰ তৰফৰ পৰা কেইবাগৰাকীও নেতাই অজন্তা নেওগে বিজেপিত যোগদান বিষয়টো আদৰণি জনাইছিল। অৱশেষত গোলাঘাট জিলা কংগ্ৰেছৰ জনপ্ৰিয় নেতাগৰাকীৰ বিৰুদ্ধে শাস্তিমূলক ব্যৱস্থা লোৱাৰ লগে লগে ই সকলো স্পষ্ট হৈ পৰিল। আৰু ইয়াত কৈছে যে উল্লেখযোগ্য 4 বাৰ বিধায়িকা তথা পায়েত তৰুণ গগৈৰ মন্ত্ৰীসভাৰ মন্ত্ৰীৰূপে পৰিগণিত হোৱা অজন্তা নেওগৰ কাৰ্যকালত গোলাঘাটৰ কংগ্ৰেছ বেয়া দিনৰ ভাল ফল দেখুৱাইছিল। বিগত পঞ্চায়তৰ নিৰ্বাচন, লোকসভা নিৰ্বাচন, পৌৰ নিৰ্বাচন সকলোতে কংগ্ৰেছে গোলাঘাটত অজন্তা নেওগৰ নেতৃত্বত বিজেপিৰ বিজয়ী ৰথ ৰুদ্ধ কৰিবলৈ সক্ষম হৈছিল। আৰু অতি গুৰুত্বপূৰ্ণ, বহুতে ডাঙৰ খবৰটোৱে হৈছে কংগ্ৰেছৰ এটা শিবিৰে নিয়োগৰ জনপ্ৰিয়তাৰ বাবে 2021ৰ মুখ্যমন্ত্ৰী প্ৰাৰ্থীৰূপে পক্ষেপ কৰিছিল। কিন্তু কংগ্ৰেছৰ এগৰাকী শক্তিশালী নেতা আকস্মিক বিজেপি গমনে হতাশ কৰি তুলিছে ৰাজ্যৰ কংগ্ৰেছী সমৰ্থকক। 2021ৰ নিৰ্বাচনৰ পূৰ্বে এয়া কংগ্ৰেছৰ বাবে বৃহৎ বিপৰীত ৰূপে পৰিগণিত।